Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 12 physics chapter number 1 electric charges and fielder আমি কৰি আছো। lesson number 2 যোনটো হৈছে conservation of charge ওপৰত কথা পাতি আছো। তো আমি already conservation of charge কি হয় এটো already cover কৰিলৱে previous sessionত। তো আজি আমি কথা পাতিম conductors and insulators। তো যেহেতু এটা ভিডিও সেশন হয় আমি ভিডিওটো চাম আৰু step by step আমি শিকিবলৈ চেষ্টা কৰিম। So let us begin. It's useful to pretend like all materials in the universe can be broken down into a category of insulator, electrical insulator, or electrical conductor. Now, that's not completely true. There are semiconductors and superconductors and other exotic forms of electrical materials, but for most introductory physics classes and problems and tests, you can get pretty far assuming that it's either an insulating material electrically or a conducting material electrically. And before I talk about the differences between তো আমি কথা পাতিম আজি ইলেক্ট্ৰিকেল মেটেৰিয়েল এনেকা ধৰণৰ মেটেৰিয়েল যত ইলেক্ট্ৰিকেল প্ৰপাৰ্টিবোৰ আমি ষ্টাডি কৰিম ইলেক্ট্ৰিকেল মেটেৰিয়েলছ এতিয়া প্ৰাইমেৰিলি আমি দুটা ধৰণৰ ইলেক্ট্ৰিকেল মেটেৰিয়েলছৰ কথাই পাতিম তো আমি কম যে এটা হ'ব ইনসুলেটৰ আৰু আনটো হ'ব কণ্ডাক্টৰ ইনসুলেটৰ আৰু কণ্ডাক্টৰ তো আমি দুটা প্ৰাইমেৰিলি দুটা ইলেক্ট্ৰিকেল মেটেৰিয়েলছৰ কথাই পাতিম আৰু এইটো এজিউম কৰিম যে গোটেই বিশ্ব জগতত খালি এই দুটা ধৰণৰ ইলেক্ট্ৰিকেল মেটেৰিয়েলছ আছে বাট একচুৱেলি কি হয় ইয়াতকৈ বেছি আছে আমাৰ তাত থাকে সেমি কণ্ডাক্টৰ আছে আমাৰ তাত সুপাৰ কণ্ডাক্টৰ্ছ আছে ডিফাৰেণ্ট টাইপছ অফ আৰু মেটেৰিয়েলছ আছে আৰু মডাৰ্ণ টেকনলজি মডাৰ্ণ ইঞ্জিনিয়াৰিং যিমান আগবাঢ়ি গৈছে আমি ডিফাৰেণ্ট মেটেৰিয়েল এনেকা বনাইছোঁ বাট এইখিনি বিষয় আমি এতিয়া ডিছকাছ নকৰোঁ বিকজ আমাৰ যোনটো বেচিক ডিফাৰেঞ্চিয়েটৰ হ'ব সেইটো ইনসুলেটৰ এণ্ড কণ্ডাক্টৰে হ'ব তাহাঁতৰ ভিতৰত যদি আমি ডিফাৰেঞ্চটো বুজি পাওঁ তেনেহ'লে বাকীখিনি বস্তু আমাৰ পিছত ফিউচাৰত বুজি পাবলৈ বহুতেই ইজি হ'ব তো আজি আমি কথা পাতিম অন দি ইনসুলেটৰ আৰু কি হয় আৰু কণ্ডাক্টৰনো কিনো হয় Between these, here I have two solid cylinders of either an insulating material or a conducting material. Before I talk about the differences, one similarity is that both insulators and conductors are composed of a huge number of atoms and molecules, and these atoms and molecules, whether it be insulator or conductor, are composed of a positively charged nucleus and a negatively charged swarm of electrons that surround that nucleus. Another similarity is that for both conductors and insulators, the positively charged nucleus cannot move. I mean, it can wiggle around and jiggle just from thermal vibrations, maybe a little bit in place, but it can't travel freely throughout the material. For either an insulator or a conductor, as long as it's a solid, if it was a fluid, I suppose these things could move and migrate around, but for a solid, the positively charged nucleus is fixed. They're stuck. তো ইয়াতে আমি বুজিবলৈ কাৰণে ইনসুলেটৰ আৰু কণ্ডাক্টৰ কি হয় তো আমি কি কৰিম ইয়াতে দুটা সিলিন্ডাৰ ল'ম ঠিক আছে সলিড সিলিন্ডাৰ হয় কিন্তু হলো নহয় সলিড সিলিন্ডাৰ লৈছো তো ইয়াতে আমি এটা সিলিন্ডাৰ ল'ম সিলিন্ডাৰটো ৰেডিয়াছ থাকিব আৰু হাইট থাকিব এক্স্যাক্টলি সেম টু সেম সিলিন্ডাৰ এটা আৰু এটা ল'ম ঠিক আছে তো ওপৰটো আমি ইনসুলেটৰ ল'ম তো মই এটা কাম কৰো কপি কৰি ল'ম তো ওপৰটো হ'ব আমাৰ ইনসুলেটৰ আৰু যোনটো আমাৰ তলৰটো হ'ব সেইটো হ'ব কণ্ডাক্টৰ দেখাত দুইটা আমি সেম এইটোৱে লৈছো কাৰণ ইহঁতৰ মাজত সিমিলাৰিটিটো কি আছে এই ইনসুলেটৰ হওক বা কণ্ডাক্টৰ হওক ইহঁতে কি আছে ডিফাৰেণ্ট টাইপছ অফ এটমছ লগ খাই পেলাই এইটো বনায় তো এটমবোৰ কি হয় এটমত আমি জানো এটমৰ এটা চেণ্ট্ৰেল নিউক্লিয়াছ থাকে য'ত প্ৰটনছ আৰু নিউট্ৰনছবোৰ থাকিব আৰু তাৰ আশে পাশে কি হ'ব ইলেক্ট্ৰনছবোৰ ঘূৰি থাকিব তো এইটো কেছটো ক'ত ট্ৰু হ'ব ইনসুলেটৰত ট্ৰু হ'ব আৰু সেম কেছটো একচুৱেলি কণ্ডাক্টৰটো ট্ৰু হ'ব বিকজ কণ্ডাক্টৰছো কি থাকে কণ্ডাক্টৰছতো থাকিব আমাৰ এনেকুৱা এটা চেণ্ট্ৰেল নিউক্লিয়াছ থাকিব আৰু তাৰ আশে পাশে আমাৰ ইলেক্ট্ৰনছবোৰ ঘূৰি থাকিব তাৰমানে ইয়াতো এটম আছে ঠিক আছে হ'ব পাৰে ইহঁতৰ যোনটো হ'ব পাৰে মানে কি একচুৱেলি তেনেকুৱা হয় ইহঁতৰ কম্পজিশ্যনটো বেলেগ হয় ঠিক আছে এইটোৰ এটম আৰু ইয়াৰ এটম কমপ্লিটলি ডিফাৰেণ্ট হয় তো এই সিমিলাৰিটি ইয়াতে এটা আছে যিয়ে আমি এটম ইউজ কৰোঁ এটমৰ আমাৰ এইটো মনত ৰাখিব লাগিব আমাৰ যোনটো চেণ্ট্ৰেল কোৰ হয় ইচ এটমৰ যোনটো চেণ্ট্ৰেল কোৰ হ'ব সেইটো সদায় ফিক্সড হৈ থাকিব আৰু তাৰ আশে পাশে থকা ইলেক্ট্ৰনছবোৰ সেইকেইটাহে মুভ কৰিব পাৰে প্ৰটন যোনটো হয় প্ৰটন বা নিউট্ৰন সিহঁতে কেতিয়াও মুভ নকৰে যদি এইটো লিকুইড হ'লহেঁতেন তেতিয়া কেছটো অলপ বেলেগ হ'লহেঁতেন বাট জেনেৰেলি কি হয় আমাৰ যোনটো ভিতৰৰ নিউক্লিয়াছটো থাকে সেইটো সদায় ফিক্স থাকে বাট ইয়াৰ যোনটো বাহিৰৰ ইলেক্ট্ৰন
ইলেক্ট্ৰনটো হেতু মুভ হ'ব পাৰে মানে নিজৰ শেলৰ পৰা গুচি যাব পাৰে তো হেতু বস্তু আমি ষ্টাডি কৰিম আৰু হেতুতে আমি গম পাম কোনটো ইনসুলেটৰ হ'ব আৰু কোনটো কণ্ডাক্টৰ হ'ব The thing that might be able to move are the negatively charged electrons. And here's the difference. There are electrons in a conductor that can move about relatively freely. These can move around with almost no resistance. Whereas for insulators, the key difference is that these electrons cannot move around freely. These don't have the right energy levels and bands in order to make these electrons move around freely. They're also stuck. For insulators, everything's basically stuck. These electrons might be able to jump around in their own atom or get shared with a neighboring atom, but it can't jump around freely from atom to atom and travel throughout the insulator. For the conductors, the electrons can do this. That's the key difference. Now, ইনসুলেটৰ আৰু কণ্ডাক্টৰৰ মাজত প্ৰাইমেৰী ডিফাৰেন্সটো কি হয় তো এটাটো আমি গম পাইছোঁ যে দুইটাৰ কমন বস্তু এইটো আছে দুইটাৰ এটম থাকিব এটমৰ চেন্ট্ৰেল নিউক্লিয়াছ থাকিব আৰু ইলেক্ট্ৰনছবোৰ থাকিব ৰাইট ইহঁতৰ ইলেক্ট্ৰনছবোৰ আশে-পাশে ঘূৰি থাকিব এতিয়া কণ্ডাক্টৰৰ এতিয়া ভাল প্ৰপাৰ্টিটো এইটো হৈছে এই ইলেক্ট্ৰনটো কি হ'ব পাৰে এই এটমৰ পৰা এই এটমলৈ জাপ মাৰিব পাৰে বা ইয়াৰ পৰা যদি ইলেক্ট্ৰন আছে ই জাপ মাৰিব পাৰিব আন এটমটোলৈ ইউ এনেকৈ ইয়ালৈ জাপ মাৰিব পাৰে ইহঁতে ফ্ৰী হয় মুভমেণ্ট কৰিব পাৰে হুৱেৰাজ ইনসুলেটৰ কেছত কি হয় ইনসুলেটৰ কেছত এট মেক্স ইহঁতে কি কৰিব পাৰে ইয়াৰ ছাইডত থকা ইয়াৰ যোনটো লগত থকা যোনটো এটম আছে সেইটোৰ লগত এই ইলেক্ট্ৰনটো মেবি হ'ব পাৰে ইয়াত নাথাকিবলৈ ইয়াতে শ্বেয়াৰ হ'ব পাৰে বাট এই ইলেক্ট্ৰনটো এনেকৈ কেতিয়াও নহয় যে ইয়াৰ পৰা জাপ মাৰি পেলাই অলপ দূৰলৈ গুচি গ'ল This is not possible. It is a primary difference between insulator and conductor. Now, the electrons aren't going to just do this on their own. They'd have to be compelled to start moving by hooking this up to a battery or setting up some sort of electric field or force. And if that did happen, then the electrons in a conductor could start migrating down the line. But in an insulator, the electrons are stuck, which might make you ইয়াত আৰু এটা কথা এনেকা নহয় কি ইলেক্ট্ৰন জাষ্ট বোলে কণ্ডাক্টৰ হ'ল বুলিকে জপিয়াই ফুৰিব জপিয়াবৰ কাৰণে আমি এটা এক্সটাৰ্নেল এনাৰ্জি দিব লাগিব জেনেৰেলি আমি কি কৰোঁ ইয়াৰ সাইডত আমি প্লাস মাইনাস দি পেলাই বেটাৰীৰ লগত কানেক্ট কৰি দিওঁ যেতিয়া বেটাৰীৰ লগত কানেক্ট কৰি দিওঁ একচুৱেলি ভিতৰৰ ফিজিক্সটো এইটো হয় ইলেক্ট্ৰনছবোৰ কণ্ডাক্টৰৰ কেছত এটাৰ পৰা এটালৈ সেই এক্সটাৰ্নেল এনাৰ্জি লৈ পেলাই সি মুভ কৰে হুৱেৰাজ ইনসুলেটৰটো আমি বেটাৰী লগাই দিব পাৰোঁ এনেকৈ প্লাছৰ লগত মাইনাছৰ লগত লগাই দিলোঁ টাৰ্মিনেলকেইটা লগাই দিলোঁ বেটাৰী পজিটিভ নেগেটিভ টাৰ্মিনেলৰ লগত বাট ইয়াতে কি হয় সেই এনাৰ্জিটো যোনটো বেটাৰীৰ পৰা আহে সেইটো এনাফ নহয় সেই এনাৰ্জি ইউজ কৰি পেলাই এই ইলেক্ট্ৰনটো এটাৰ পৰা এটালৈ যাব নোৱাৰে সেইকাৰণে ইয়াক ইনসুলেটৰ বুলি কৈ কোৱা হয় think that, well, okay, shoot, for electrical materials, all we really care about are the conductors. The insulators we just use if we don't want electrical interaction. And while that's somewhat true, it's not completely true. Because if I set this insulator up to a battery, or I set up some sort of electric field or force in here, even though the electron in an insulator can't jump from atom to atom, what it can do is it can shift. This nucleus and the cloud of electrons can kind of shift a little bit. Positive maybe this way, and then the negatives over on the other end. So what you'd get is that overall, this side of the atom would be more negative, and this side of the atom would be more positive. And even though the electron doesn't move, and the electrons don't move, now, because this is set up where the positive is shifted from the negative, this material, if you get all of them to do this, or a lot of them, this can create an overall electrical effect where this insulator can interact with other charges nearby and exert forces on them. So even though the charges can't flow through an insulator, they can still interact electrically. Now, let's see. ইয়াতে এটা কথা হৈছে ইনসুলেটৰ অবভিয়াছলি ইলেক্ট্ৰন মুভ কৰিব নোৱাৰে বাট এটা আমি বস্তু ধ্যান দি ৰাখিব লাগিব যদি আমি এটা এক্সটাৰ্নেলি বেটাৰীৰ লগত লগাই দিওঁ তো বেটাৰীৰ লগত লগোৱাৰ মিনিংটো কি হয় এইটো বেটাৰী পজিটিভৰ লগত লগালোঁ এইটো নেগেটিভৰ লগত লগালোঁ তো জেনেৰেলি কি হয় ইয়াতে এটা ইলেক্ট্ৰিকেল ফ'ৰ্চ এটা হৈ যায় যোনটো বিষয়ে আমি পিছত ডিটেইলছত পঢ়িম বাট এটা থুলমূলকৈ আইডিয়া দিয়া হৈছে তো এই এটমটো যদি লওঁ তো হ'ব পাৰে কেতিয়াবা এটমটো কি হৈ যাব ইয়াতে একদম ধুনীয়াকৈ গোল শ্বেপ দিছোঁ হ'ব পাৰে ই অলপ এনেকুৱাকৈ অলপ ওভেল শ্বেপ হৈ যাব ওভেল শ্বেপৰ মিনিংটো এইটো হৈ গ'ল যোনটো চেণ্ট্ৰেল নিউক্লিয়াছটো আছে ই হ'ব পাৰে এক্সট্ৰিম লেফ্টলৈ গুচি গ'ল আৰু যিবোৰ ইলেক্ট্ৰনছবোৰ আছে এক্সট্ৰিম লাইটলৈ গুচি গ'ল তো আমি জানো পজিটিভ আমাৰ নিউক্লিয়াছটো সদায় পজিটিভ থাকে এটা পজিটিভ নেগেটিভ তো ইয়াতো এটা পজিটিভ নেগেটিভ এটা এফেক্ট আহি গ'ল যাৰ ফলত ইটোৰ লগত মানে তাৰ নেইবাৰহুডৰ লগত নেইবাৰহুড এটমৰ লগত এটা ইলেক্ট্ৰিকেলি কৰিব পাৰে এফেক্ট কৰিব পাৰে বাট নানডালেছ ইয়াৰ ইলেক্ট্ৰন ইয়াৰ পৰা ওলাই গুচি নাযায় বাট আমাৰ কণ্ডাক্টৰৰ কেছত কি হৈছে ইলেক্ট্ৰন ইজিলি ওলাই গুচি যায় What happens if we add extra charge to these insulators or conductors? I mean, the way they started off right here, we had just as many positives in the nucleus as there are negatives surrounding them, and that's true for the conductors and insulators. What happens if we add extra charge?
maybe we add extra negatives into here, then what happens? Well, it'd get really messy if we tried to draw it with all the atoms. So since these all cancel out their overall charge, I'm not going to draw every atom and nucleus. I'm going to just pretend like those are there and they're all canceling out. I'm just going to draw the actual extra charge. So let's say we added extra negative charges to this insulator. What would happen? Let's say I just add a negative charge here and a negative charge there and here and there, and I've added a bunch of negative charges to this insulator. What would happen? Well, we know these negatives can't move throughout an insulator. Charges can't flow through an insulator, so they're stuck, which means for an insulator, I could charge the whole thing uniformly if I wanted to, where the charges spread out throughout the whole thing. Or I could make them bunch up on one side if I wanted to, and they'd be stuck there. But the point is that they're stuck. For a conductor, what would happen? Yeah, আমি let's say এটা কথা মনত ৰাখিলে হ'ল এইখিনি এতিয়া ডায়াগ্ৰামটোৰ পৰা মই এইখিনি গুচাই দিছোঁ গুচাই দিয়াৰ মিনিংটো এইটোৱে হৈছে কেলে গুচাইছোঁ I have to be a little bit careful here তো আমি কি কওঁ ইনসুলেটৰ হওক বা কণ্ডাক্টৰ হওক এটা বস্তু মনত ৰাখিলে হ'ল আমাৰ যোনটো চেন্ট্ৰেল নিউক্লিয়াছটো হ'ব তো ইয়াতে যদি 5টা পজিটিভ চাৰ্জ আছে +5p +5q তেনেহ'লে সদায় এইটো নিউট্ৰেল হৈ থাকিব বিচাৰে নিউট্ৰেল হৈ থকা মানে কি ইয়াৰ যোনটো আশে-পাশে ইলেক্ট্ৰন থাকিব এইটো -5 ইলেক্ট্ৰন সো দ্য নেট চাৰ্জটো কি হ'ব ইয়াৰ যোনটো নেট হ'ব অলৱেজ ইকুৱেলছ টু 0 0 মানে মিনিংটো কি হ'ল এটা ধৰণৰ ই নিউট্ৰেল হৈ গ'ল সেইকাৰণে মই নিউট্ৰেলৰ কথাটো এতিয়া মই পাতিব বিচাৰো সেইকাৰণে মই ইয়াৰ পৰা গুচাই দিলো এতিয়া নেক্সট কথাটো হৈ যায় এতিয়া আমি এগেইনষ্ট দুইটাৰ কেছতে আমি যদি এনেকা এক্সটাৰ্নালি বেটাৰীৰ লগত লগাই দিওঁ বেটাৰীৰ লগত লগাই দিয়া মিনিংটো ইয়াতে হয় আমি ইয়াতে চাৰ্জ দিব পাৰোঁ ইনসুলেটৰ কেছত কি হ'ব ইনসুলেটৰত যদি মই ইয়াৰ পৰা নেগেটিভ দি আছোঁ বিকজ বেটাৰী নেগেটিভ টাৰ্মিনেলৰ পৰা নেগেটিভ আহে তো হ'ব পাৰে ইয়াতে নেগেটিভখিনি আহি গ'ল একুমুলেট হৈ গ'ল বা কেতিয়াবা কি হ'ব যদি আমি অলপ চেঞ্জ কৰি দিওঁ এইটো নেগেটিভ বনালোঁ পজিটিভ বনালোঁ আমি ইউনিফৰ্মলি ইলেক্ট্ৰনবোৰ ইয়াতে বহাই দিব পাৰোঁ বাট প্ৰব্লেমটো কি হয় প্ৰব্লেম নহয় একচুৱেলি আমি জানো ইনসুলেটৰত জেনেৰেলি কি হ'ব য'ত থাকিব চাৰ্জটো তাতেই থাকি যাব ই মুভ কৰিব নোৱাৰিব ঠিক আছে মুভ কৰিব ই নোৱাৰিব তো এই গুটি চাৰ্জবোৰ কি হ'ব এই ইনসুলেটৰৰ ভিতৰতে থাকি গ'ল whereas কণ্ডাক্টৰৰ কেছত কি হ'ব If I tried to put a negative here and a negative there, some extra negative charge on a conductor, they don't have to stay here if they don't want to, and if you put extra negatives in here, they're not going to want to because negatives repel each other. Just like opposites attract, like charges repel. So what are they going to do? Well, this negative is going to try to get as far away from the other negative as it can. It's going to go over here. This negative is going to try to get as far away as it can. It repels it. Now, it can't jump off the conductor. That takes a lot more energy. But they can go to the very edge. And that's what charges do for conductors. If you got a solid conducting material, you put extra charge on it, it's all that charge is going to reside on the outside edge. Whether you've added extra negative or positive, always on the outside edge. So you can only add charge to the outside edge for a conductor because if it wasn't on the outside edge, it'll quickly find its way to the outside edge because all these negatives repel each other. And I said this is true for positives or negative. You might wonder, how do we add a positive? Well, the way you add a positive is by taking away a negative. So if you started off with a material that had just as many positives as negatives and you took away a negative, it's essentially like adding a positive charge in here. But again, ইয়াতে আমি এইটোৱে ক'ব বিচাৰিছোঁ যদি আমি এক্সট্ৰা চাৰ্জ দি দিওঁ এক্সট্ৰা চাৰ্জ দি দিলে কি হ'ব তো এক্সট্ৰা চাৰ্জ লেটছে আমি আৰম্ভ কৰোঁ দুটা এক্সট্ৰা চাৰ্জেৰে ঠিক আছে দুটা নেগেটিভ চাৰ্জেৰে তো জেনেৰেলি আমি জানো কণ্ডাক্টৰত কি হয় কণ্ডাক্টৰত ইলেক্ট্ৰনছবোৰ ইজিলি মুভ কৰিব পাৰে ৱেৰাজ ইনসুলেটৰ নোৱাৰে আৰু এটা কথা হৈছে আমি জানো দুটা যদি লাইক চাৰ্জ যদি আমি ওচৰত ৰাখোঁ কি হ'ব ৰিপেল কৰিব ইহঁতে ইটো সিটোক ৰিপেল কৰিব চেষ্টা কৰিব তো তাৰমানে কি হ'ব এই চাৰ্জটো যোনটো আছে এই চাৰ্জটো ই মুভ কৰিব ধৰিব ই মুভ কৰি পেলাই দূৰলৈ গুচি যাব সিমিলাৰলি এই চাৰ্জটো ইয়াৰ পৰা ফ'ৰ্চ পালে ওপৰটো পৰা ফ'ৰ্চ পালে ই দূৰলৈ গুচি যাব দেখা গৈছে এক্সপেৰিমেণ্টেলি যে চাৰ্জেছবোৰ ইটো সিটোৰ পৰা দূৰত থাকিব আৰু দূৰত থাকি পেলাই ক'ত আহি যাব ছাৰ্ফেচ হ'ব একেলগে ইটো সিটোৰ ওপৰত বহি নাযায় বাট আহি পেলাই সদায় ছাৰ্ফেচত আমি যদি ইয়াতো দিওঁ ই আহি পেলাই কি কৰিব ভিতৰৰ পৰা যদি দিওঁ ক'তবা আহি পেলাই সদায় ছাৰ্ফেচত আহি যাব যিমান পাৰে দূৰে দূৰে থাকিব আৰু ইউনিফৰ্মলি সিহঁতে স্প্ৰেড হৈ যাব the net positive charge, the net negative charge always resides on the outside edge of a conductor because charges try to get as far away from each other as possible.
So what physical materials actually do this? What physical materials are insulators? These are things like glass is an insulator, wood is an insulator, most plastics are insulators. All of these display this kind of behavior where you can distribute charge and the charge can't flow through it. You can stick charge on it. In fact, you can stick charge on the outside edge and would just stay there. And there's conductors. These are things like metals like gold or copper is typically used because it's kind of cheap, cheaper than gold certainly, and or any other metal, silver works very well. The insulator, ভাল কিছুমান example আছে এটা হৈছে আমাৰ glass আমি জানো গ্লাছত আমাৰ কি কারেন্ট শট না লাগে shock না লাগে ঠিক তেনেকৈ আমি যদি কাঠ লওঁ তাতো না লাগে even plastics তো এইবোৰ হৈছে different examples of insulators whereas conductor কিছু কি হয় metal বোৰে আমাৰ generally usually আমাৰ conductors are for example gold আছে আমি কপাৰ ইউজ কৰোঁ বেছিভাগতো আমি কপাৰ ৱায়াৰে ইউজ কৰোঁ আমাৰ যোনটো ঘৰৰ যোনটো তাঁৰ থাকে এইবোৰ কপাৰেৰে বনোৱা হয় বিকজ এইটো সস্তা হয় এলুমিনিয়াম থাকে এলুমিনিয়াম এইবোৰ কি হৈছে এইবোৰ চব হৈছে আমাৰ ডিফাৰেণ্ট টাইপছ অফ কণ্ডাক্টৰ্ছ তো এনেকৈ চাব পাৰোঁ এই এক্সাম্পলটো যদি চাওঁ আমি কি হৈছে এক্সেছ যদি চাৰ্জ যদিও কি হ'ব ই নিজৰ জেগাতে থাকিব ই কেতিয়াও মুভ নকৰে সেইটোৱেতো আমাৰ সুবিধা হৈছে ইনচুলেটৰ যেতিয়া আমি কাৰেণ্টৰ কাম কৰোঁ আমাক সদায় কোৱা হয় আমি লেডাৰৰ শ্বুজ পিন্ধিব লাগে খালী ভৰি কেতিয়াও থাকিব লাগে লেডাৰৰ শ্বুজ থাকিব লাগে বা এটলিষ্ট ৰাবাৰ গ্লভছ পিন্ধিব লাগে তেতিয়া কি হয় যদিও চাৰ্জ এক্সট্ৰা চাৰ্জ আহি যায় সি এটা জেগাতে থাকি যাব আমাৰ গোটেই গাৰে ফ্ল' নহ'ব These are materials where charges can flow freely through them. So now that we see how conductors and insulators work, let's look at an example. Let's say you had two conducting rods. Say these are made out of metal, and one of them has a net amount of negative charge on it, which is going to reside on the outside edge, because that's what net charge does on a conductor. But this other rod, this other metal conducting rod, does not have any net charge on it. What would happen if I took this first rod, touched it to the second rod? You could probably guess. Charges want to get as far away from each other as possible. এতিয়া আমি নেক্সট এক্সাম্পলটোলৈ যাওঁ নেক্সট এক্সাম্পলটো যোৱাৰ আগতে এটা কথা আমি মনত ৰাখিব লাগিব যে আমাৰ তাত দুটা ধৰণৰ অবজেক্ট আছে ঠিক আছে মই চিম্পল এক্সাম্পল এটা দুটা অবজেক্ট আছে এটা পজিটিভ হৈছে আৰু এটা নেগেটিভ হৈছে তো জেনেৰেলি পজিটিভ নেগেটিভ কি হয় তো ষ্টাৰ্টিঙত আমি এনেকৈ চাব লাগিব তো লেটছ চে আমাৰ অৰিজিনেলটো আমাৰ কি থাকে যদি তিনটা পজিটিভ আছে তেনেহ'লে তিনটা নেগেটিভো থাকিব লাগিব ঠিক তেনেকৈ তাৰমানে কি এইটো নিউট্ৰেল হ'ব লাগিব নিউট্ৰেল হ'লে এইটো আমাৰ এইটো এটা ষ্টেবল অবজেক্ট হ'ব ঠিক তেনেকৈ ইয়াতো আছে আমাৰ তিনটা ইয়াতে আমি লওঁ এটা কাম কৰোঁ চাৰিটা লৈ ল'ম 1 2 3 4 আৰু লৈ ল'ম আমি 1 2 3 4 ঠিক আছে চাৰিটা ইলেক্ট্ৰন চাৰিটা প্ৰটন তো নিউট্ৰেল হৈ আছে এতিয়া লেটছ সে সামহাউ আমি ইয়াৰ পৰা দুটা উলিয়াই আনিলোঁ দুটা মাইনাছ উলিয়াই আনিলোঁ আৰু এইটো কেছত আমি কি কৰিলোঁ এটা প্লাছ উলিয়াই দিলোঁ এতিয়া এটা বস্তু চালে হ'ল নেট চাৰ্জটো কি হ'ব ইয়াতে আছে প্লাছ 3c মানে পজিটিভ চাৰ্জ তিনিটা আছে আৰু নেগেটিভ চাৰ্জ এটা আছে -1c তো আহিল কিমান প্লাছ 2c আহিলে এইটো এক্সাম্পল যদি চাওঁ ইয়াতে কেইটা আছে 1 2 3 4 -4c আছে আৰু প্লাছ কেইটা আছে তিনিটা আছে প্লাছ 3c এইটো কিমান হ'ব -1c এই ভেলু চাই পেলাই আমি ক'ব পাৰোঁ এইটো যোনটো হৈ যাব এইটো হৈ গ'ল আমাৰ পজিটিভ চাৰ্জ এইটো হৈ যাব আমাৰ নেগেটিভ চাৰ্জ তো জেনেৰেলি আমি কি কৰিলোঁ প্ৰথম কেছটোত আমাৰ নিউট্ৰেল আছিলে নিউট্ৰেল থাকোঁতে আমি ক'লোঁ দুটা নেগেটিভ চাৰ্জ ইয়াৰ পৰা আমি ওলাই লৈ গ'লোঁ উলিয়াই লৈ যাব পাৰি টেকনিক আছে কিছুমান আমি এনাৰ্জি দি পেলাই দুটা চাৰ্জ যদি ওলাই দিওঁ এইটো অট'মেটিকেলি কি হৈ যাব পজিটিভ হৈ যাব বিকজ ইয়াতে পজিটিভ চাৰ্জেছ বেছি আছে তিনিটা প্লাছ আছে ৱেৰেজ নেগেটিভ মাত্ৰ এটাই আছে নেগেটিভৰ কেছত কি কৰিম অৰিজিনেলি আমাৰ চাৰিটা পজিটিভ চাৰিটা নেগেটিভ আছিল আমি কি কৰিলোঁ চামহাও আমি বাহিৰৰ পৰা ইলেক্ট্ৰন এটা আনি এক্সট্ৰা আনি পেলাই ইয়াতে যদি দি দিওঁ সেইটোকে কয় একচুৱেলি মইতো মাইনাছ কৰি দিছিলোঁ একচুৱেলি প্লাছ বাট মইতো কৈ আছিলোঁ যে প্ৰটন যোনটো হয় চাৰ্জ হয় এইটো জেনেৰেলি মুভ নকৰে তো এটা বস্তু নেগেটিভ বনোৱাৰ চবতকৈ ইজি টেকনিক হৈছে যোনটো নিউট্ৰেল হৈ থাকিব নিউট্ৰেলত আমি এক্সট্ৰা এটা ইলেক্ট্ৰন বা এক্সট্ৰা নেগেটিভ চাৰ্জ বাহিৰৰ পৰা আনি ইয়াতে এড কৰি দিম তো একচুৱেলি এইটো হৈছিলে অৰিজিনেলি তিনিটা প্লাছে আছিলে বাট আমি এটা এক্সট্ৰা ইলেক্ট্ৰন আমি ইয়াতে এড কৰিলোঁ যাৰ ফলত আমাৰ নেট চাৰ্জ আহি গ'ল -1 কুলম তো এনেকুৱাকৈ আমি ডিফাৰেঞ্চিয়েট আমি ক'ব পাৰোঁ যে এইটো হৈছে পজিটিভলি চাৰ্জ এইটো হৈছে নেগেটিভলি চাৰ্জ এতিয়া নেক্সট এক্সাম্পলটো যোনটো ইয়াতে ভিডিঅ'টো দেখাই আছে ইয়াতে আমাক দেখুৱাইছে দুটা চিলিণ্ডাৰ ঠিক আছে তো আমি প্ৰথমতে এটা চিলিণ্ডাৰ লৈ লওঁ এইটো হৈ গৈছে আমাৰ ফাৰ্ষ্ট চিলিণ্ডাৰ এই চিলিণ্ডাৰটোক আমি কপি কৰি লওঁ কপি সেইকাৰণে কৰি লৈছোঁ তেতিয়াহে আমাৰ একজেক্ট আইডেণ্টিকেলটো আহিব এইটো আহি গ'ল আমাৰ এটা আইডেণ্টিকেল চিলিণ্ডাৰ ঠিক আছে এতিয়া আমি লেফ্ট
চিলিণ্ডাৰটো আৰম্ভ কৰোঁ চ' লেটছ চে ইয়াতে আমি এক্সট্ৰাকৈ বাহিৰৰ পৰা ইলেক্ট্ৰন ইয়াতে দিছোঁ এক্সট্ৰাকৈ বাহিৰৰ পৰা ইলেক্ট্ৰন দিছোঁ তো অবভিয়াছলি আমি জানো কণ্ডাক্টৰ কিয় গোটেইবোৰ ছাৰ্ফেচত আহি যায় ধুনীয়াকৈ আহি গ'ল ইয়াতে গোটেই ছাৰ্ফেচত আহি গ'ল ভিতৰত নাথাকে চববোৰ বাহিৰলৈ যদিও আমি ভিতৰত দিওঁ আহি যাব ই বাহিৰলৈ আহি পেলাই একদম ইউনিফৰ্মলি ধুনীয়াকৈ স্প্ৰেড আউট হৈ যাব কুৱেশ্যনটো ইয়াতে সোধা গৈছে যে এই চিলিণ্ডাৰটো এই যোনটো চাৰ্জ চিলিণ্ডাৰটো আনি পেলাই যদি আমি একদম ইয়াৰ ওচৰত বহাই দিওঁ তেনেহ'লে এইটোত একো নাই মানে কি এইটো নিউট্ৰেল হৈ আছে তাৰমানে ইয়াতে যিমান পজিটিভ চাৰ্জ আছে ছেম ইকুৱেল এমাউণ্টত নেগেটিভ চাৰ্জ আছে আনি পেলাই ইয়াৰ ওচৰত বহাই দিয়াৰ লগে লগে কি হ'ব ইয়াতে So these negatives realize, hey, if we spread out, if some of us go onto this rod and some of us stay here, we can spread out even farther away from each other. That's what they would do. If these rods were the same size, you'd have equal amounts on each. If this second rod was bigger, more of them would go onto this second one because that would allow them to spread out even more, and some would stay on the smaller one. So that's charged by just touching something. That's easy. You can. তো ইয়াতে কি হয় তো মই এতিয়া অলপ আগতে ক'লোঁ যে আমাৰ কণ্ডাক্টৰত যিহেতু এই চাৰ্জবোৰ ইউনিফৰ্মলি ডিষ্ট্ৰিবিউট হৈ যায় কেলে বিকজ ইহঁতে ইচ ইলেক্ট্ৰন এটা ইলেক্ট্ৰনে ইটো সিটোক ৰিপেল কৰে তো অবভিয়াছলি ইয়াতে যদি কণ্ডাক্টৰক চুই দিয়ে আমি জানো এইটোও হৈছে এটা কণ্ডাক্টৰ এইটো এটা কণ্ডাক্টৰ দুইটাই কণ্ডাক্টৰ তো অবভিয়াছলি কণ্ডাক্টৰত ভাল কথা কিয় টাচ কৰি দিয়াৰ লগে লগে এটা ইলেক্ট্ৰন ইয়াৰ পৰা জাপ মাৰি ইয়ালৈ আহি যাব পাৰে যোনটো য'ত টাচ হৈছে ধুনীয়াকৈ ইয়াতে কি পাথ এটা পাই যাব আহি যাব এনেকুৱা নহয় কি ইয়াতে যদি 10টা ইলেক্ট্ৰন আছে গোটেই 10টা ইলেক্ট্ৰন ইয়াতে জাপ মাৰিব ইহঁতে কি কৰিব ইহঁতে ইয়াৰ পৰা এনেকুৱাকৈ স্প্ৰেড আউট হ'ব চাচ যে দুইটাতে ইকুৱেল এমাউণ্ট হৈ যায় তো ইয়াতে কেইটা আছে 1 2 3 4 5 6 7 8 মই ইয়াতে কওঁ 1 2 3 4 5 6 7 8 তো ইয়াতো 8টা থাকিব এটা মানে অৰিজিনেলি 16 আছিলে 16 ইলেক্ট্ৰনছ আছে 16 ই মাইনাছ মানে অৰিজিনেলি 16 ইলেক্ট্ৰন এই ফাৰ্ষ্ট কণ্ডাক্টৰটোত আছিলে 1 নট আছিলে এইটো 2 হয় 1 আৰু আমাৰ যোনটো ছেকেণ্ড কণ্ডাক্টৰ আছিলে কণ্ডাক্টৰ নম্বৰটো তাতে 0 কুলম আছিলে ঠিক আছে 0 কুলম আছিলে বাট যেতিয়া আমি টাচ কৰিলোঁ ই কি হ'ব ই স্প্ৰেড আউট কেলৈ হৈছে বিকজ ই বিচাৰে যে যিমান দূৰত পাৰে যাওঁ সিমান দূৰত যাব বিচাৰিব তো স্প্ৰেড আউট হৈ গ'ল স্প্ৰেড আউট হোৱাৰ পিছত যেতিয়া ইয়াক আকৌ আমি ছেপাৰেট কৰি দিম তো ছেপাৰেট কৰি দিয়াৰ পিছত তো আমি যেতিয়া দূৰে দূৰে ৰাখি দিম ইয়াক ইয়াতে ৰাখিলোঁ আৰু ইয়াতে ৰাখিছোঁ দূৰত ৰাখিছোঁ তো ইয়াতে আমি ক'ম যে স্প্ৰেড আউট হৈ যোৱাৰ পিছত কি হ'ল 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 তো ইয়াত আহি যাব 18 ইলেক্ট্ৰন ইয়াত আহি যাব 8 ইলেক্ট্ৰন ইয়াতো থাকি যাব 8 ইলেক্ট্ৰন তো কি হৈ গ'ল ইকুৱেলি ডিষ্ট্ৰিবিউট হৈ গ'ল Charge something also, you can get clever. You can do something called you can charge something by induction, it's called. And what does this mean? Charge by induction says, all right, first imagine I just take this and I bring it nearby, but don't touch it. I just bring it nearby this other piece of metal and I don't touch it. What would happen? Well, there's negatives in here. I haven't drawn them. And there's positives in here. The negatives can move if they wanted to. Do they want to? Yeah, they want to. These negatives are coming nearby. They want to get as far away from them as possible. So even though there are already some negatives here, a net amount of negatives are going to get moved over to this side. So they were located with their atom on this side, but they're going to want to get away from this big negative charge, so they move over to here, which leaves a total amount of positive charge over here, i.e. there's a deficit of electrons over here, so this side ends up positively charged. And you might think, okay, well that's weird, they spread out. Does that anything else happen? Yeah, because now these positives are closer to the negatives than the negatives are, and these positives in this charged rod are attracting these positives. These negatives in this conducting rod are attracting these positive charges because like charges repel and opposites attract, but they're also repelling. These negatives in this rod are repelling these negatives. Do those forces cancel? They actually don't, because the closer you are to the charge, the bigger the force. This would cause this rod to get attracted to the other rod. So that's kind of cool. This means if you took a charged rod, brought it to an empty soda can, let that can sit on the table in this orientation so it could roll. If you bring the rod close, the can will start moving toward the rod. It's kind of cool. You should try it if you can. এতিয়া আমাৰ যোনটো এই এক্সাম্পলটো আছিলে এই এক্সাম্পলটোত আমি কি কৰিলোঁ ইয়াতে টাচ কৰিলোঁ ইয়াতে আমাৰ টাচ হৈ গ'ল বাট এতিয়া কেতিয়াবা টাচ নকৰাকো আমি বস্তু চাৰ্জ কৰিব পাৰোঁ যোনটোক আমি চাৰ্জিং বাই ইণ্ডাকশ্যন বুলি কওঁ তো চাৰ্জিং বাই ইণ্ডাকশ্যন কি হয় আমি অলপ বুজিবলৈ চেষ্টা কৰোঁ প্ৰথমতে লিখি লওঁ চাৰ্জ
by induction. Induction processত generally কি হয় আমি touch নকৰো, no touch. ঠিক আছে, তো আমি কি কৰিম, প্ৰথমতে আমি এটা cylinder ল'ম. ঠিক আছে, প্ৰথমতে আমি এটা cylinder ল'ম, এটা কাম কৰোঁ, মই এই cylinderটোক কপি কৰি এটা আৰু এটা ইয়াৰ ডুপ্লিকেট এটা বনাই লওঁ. তো এইটো আমাৰ নিউট্ৰেল আছে, দুইটাই নিউট্ৰেল আছে. প্ৰথমতে আমি কি কৰিলোঁ, তো মইতো অলৰেডি কৈ থৈছোঁ, আমি কেতিয়াবা এক্সট্ৰা চাৰ্জ দি পেলাই ইয়াক নিগেটিভলি চাৰ্জ কৰি দিব পাৰোঁ. চ' লেটছ চে এইটোক আমি 1 2 3 4 5 6 7 8 এনেকৈ এক্সট্ৰা চাৰ্জ দি পেলাই ইয়াক নিগেটিভলি চাৰ্জ কৰি থৈছোঁ. এইটো হৈ গৈছে আমাৰ নিগেটিভলি চাৰ্জড. এতিয়া নিগেটিভলি চাৰ্জড, এইটো হৈ গৈছে আমাৰ নিগেটিভলি চাৰ্জ, আৰু এইটো হৈছে আমাৰ নিউট্ৰেল. নিউট্ৰেল মানে ইয়াৰ কোনো চাৰ্জ নাই. আৰু আমি এটা কাম কৰিম, লেটছ চে এইটো আমি এনেকা ৰছীৰে বান্ধি পেলাই এটা কাম কৰোঁ, বেলেগ এটা কালাৰ লওঁ মই. লেটছ চে এইটো আমি এনেকা ৰছীৰে বান্ধি পেলাই ইয়াক এইটো ক'ৰবাত চেনিঙৰ পৰা ইয়াক লটকাই থৈছোঁ. ঠিক আছে, এইটো নিউট্ৰেল আছে. নিউট্ৰেল মানে ইয়াতে কি আছে, ইয়াতে চেম এমাউণ্ট অফ পজিটিভ এণ্ড নেগেটিভ চাৰ্জ আছে. নিউট্ৰেল মানে ডাজ নট মিন কি ইয়াতে জিৰ' চাৰ্জ আছে. য়েছ, ইয়াতে চাৰ্জ আছে, ইয়াতে চিম্পলি পজিটিভ আৰু নেগেটিভ ইকুৱেল এমাউণ্টত আছে. এতিয়া আমি কি কৰিম, ইণ্ডাকশ্যনৰ প্ৰচেছত আমি এইটোৱে কৰোঁ যে আমি এই হলো চিলিণ্ডাৰটো ইয়াৰ ওচৰলৈ লৈ আহিম, বাট ইয়াক আমি টাচ নকৰাওঁ. চ' আমি কি কৰিম, এই যোনটো আমাৰ নেগেটিভলি চাৰ্জ চিলিণ্ডাৰটো আছে ইয়াক লৈ আহিম ইয়াৰ ওচৰলৈ. এতিয়া ইয়াতে আমি টাচ নকৰোঁ, আমি কিন্তু অলপ স্পেচ এৰি দিম. তো ওচৰত আনি দিয়াৰ লগে লগে কি হ'ব, ইয়াতে দেখা গৈছে ইয়াৰ যোনটো এই যোনটো লটকি থকা চিলিণ্ডাৰটোৰ যোনটো নিউট্ৰেল চাৰ্জ আছিলে, মানে ই পজিটিভ এণ্ড নেগেটিভ চাৰ্জ, ই কি কৰিব, এই চাৰ্জটোৱে এইটোক দূৰলৈ, বিকজ কি কৰিব, নেগেটিভ আৰু নেগেটিভ ৰিপেল কৰে. তো যিমানবোৰ এইটো ছাইডে থকা নেগেটিভ চাৰ্জবোৰ কি হ'ব, ই পলাই আহিব এইটো ছাইডলৈ, এইফাললৈ পলাই গুচি আহিব. তো এইফাললৈ যদি আহি গ'ল তেনেহ'লে এইখিনি কি থাকিব, পজিটিভ থাকিব. পজিটিভ কেলৈ থাকিব, বিকজ নেগেটিভে আকৌ পজিটিভক এট্ৰেক্ট কৰে. তো এইফালে কি হৈ যাব, এটা অদ্ভুত ধৰণৰ দেখা পায় চাৰ্জ ডিষ্ট্ৰিবিউশ্যন. দেখা গৈছে যে এই যোনটো আমাৰ নিউট্ৰেল চিলিণ্ডাৰটো আছে, নিউট্ৰেল চিলিণ্ডাৰ এইটো ছাইডে গোটেই পজিটিভ চাৰ্জবোৰ থাকিব আৰু এইফালে গোটেই নেগেটিভ চাৰ্জবোৰ থাকিব. আৰু যিহেতু আমি জানো পজিটিভে নেগেটিভক কি কৰে, এট্ৰেক্ট কৰে, তো তাৰমানে কি হ'ব, এই বস্তুটো এইফাললৈ এট্ৰেকশ্যন হ'ব, ই এইটো ছাইডলৈ এট্ৰেক্ট হ'ব. তো ইয়াতে এটা ইণ্টাৰেষ্টিং এক্সপেৰিমেণ্ট আমি কৰিব পাৰোঁ যে এই নেগেটিভলি চাৰ্জ চিলিণ্ডাৰ এটা যদি আমি এনেকুৱা কি কয় এইটো, এটা নিউট্ৰেল কণ্ডাক্টৰ এনেকৈ যোনটো এনেকৈ লটকাই থোৱা হাৱাত ওচৰলৈ লৈ আহোঁ, তেনেহ'লে এই ফেনামেনাটোৰ কাৰণে কি হ'ব, এটা এট্ৰেকশ্যন হ'ব. আমি দেখা পাওঁ যে ই ইয়াৰ ওচৰলৈ গুচি আহে, এট্ৰেক্ট হ'ব ধৰে চুম্বকৰ নিচিনা. But that's not charged by induction. Charged by induction is something more. It says, all right, take this piece of metal and conduct it to ground. What's ground? Well, it could be the ground. If you took a big metal pipe, stuck it in the ground, that would count. Or any other huge supply of electrons, a place where you can gain, steal, basically take infinitely many electrons or deposit infinitely many electrons. বাট আমাৰ টপিকটোৰ নাম হৈছে চাৰ্জ বা ইণ্ডাকশ্যন. আমি চাৰ্জ কৰিব লাগে, ইয়াতেতো আমি জাষ্ট এটা খেলা ধূলা কামহে কৰি আছোঁ বোলে. আমি এটা নেগেটিভলি চাৰ্জ অলৰেডি চাৰ্জ আছিলে আৰু আমাৰ এটা নিউট্ৰেল আছিলে. তো নিউট্ৰেলৰ ওচৰত আমি লৈ যাওঁতে আমি দেখা পাইছোঁ এই ফেনমেনাটো হ'ল য'ত এক্সেছ নেগেটিভ চাৰ্জবোৰ এইফালে ৰাইট ছাইডে আহি গ'ল আৰু এক্সেছ পজিটিভ চাৰ্জবোৰ লেফ্ট ছাইডে হৈ গ'ল, আৰু এইটো এট্ৰেক্ট হ'ব ধৰিলে, তাৰমানে এই নেগেটিভলি চাৰ্জ চিলিণ্ডাৰটোৰ ওচৰলৈ গ'ল. বাট আমি এতিয়াও এইটো চাৰ্জ কৰা নাই, এইটো ষ্টিল নিউট্ৰেলে আছে, বিকজ ইয়াতে ইকুৱেল এমাউণ্ট অফ পজিটিভ চাৰ্জেছ এণ্ড ইকুৱেল এমাউণ্ট অফ নেগেটিভ চাৰ্জেছ আছে. তো চাৰ্জিঙৰ কাৰণে আমি ইয়াতে স্পেচিয়েল টাইপ অফ টেকনিক ইউজ কৰিম. তো ইয়াতে আমি কি কৰিম, এই যোনখিনি নেগেটিভ চাৰ্জ আছে, যিহেতু এইটো কণ্ডাক্টৰ হয়, ইয়াৰ পৰা এটা ৱায়াৰ এটা ল'ম আৰু এই ৱায়াৰটো লৈ পেলাই আমি গ্ৰাউণ্ড কৰি দিম. গ্ৰাউণ্ড মানে কি, জাষ্ট এটা ৱায়াৰ এটা লৈ পেলাই এইটো আমি ক'ৰবা মাটিৰ ভিতৰত এইটো ৱায়াৰটো ভৰাই দিলে হ'ল, এইটোক আমি কওঁ গ্ৰাউণ্ডিং কৰি দিলোঁ, গ্ৰাউণ্ড. তো গ্ৰাউণ্ডিং কৰি দিয়াৰ লগে লগে কি হয়, গ্ৰাউণ্ডিঙৰ এটা বহুত ইণ্টাৰেষ্টিং ফেনমেনা হয়. আমাৰ আৰ্থত বহুত আছে, চাৰপ্লাছ ইলেক্ট্ৰনছ আছে, বহুতেই বেছি ইলেক্ট্ৰনছ আছে. তো আইদাৰ আমি এক্সেছ ইলেক্ট্ৰনছ যদি লাগে আমি ইয়াৰ পৰা ল'ব পাৰোঁ ইলেক্ট্ৰনছ, আৰু যদি আমাৰ এক্সেছ ইলেক্ট্ৰন আমি ইয়াত যাবলৈ দিওঁ সেইটো গুচি যাব, সেইকাৰণে আমি গ্ৰাউণ্ড কৰোঁ. সেইকাৰণে আমি গ্ৰাউণ্ডিংটো বহুত ইম্পৰ্টেণ্ট হয় ইলেক্ট্ৰিকেল কৰিলে. তো এক্সেছ ইলেক্ট্ৰনছবোৰ গুচি যাব. এতিয়া কি হৈছে, তো যিহেতু আমাৰ ইয়াতে এক্সেছ ইলেক্ট্ৰনছবোৰ আছে, তো এই এক্সেছ ইলেক্ট্ৰনছবোৰ কি হ'ব, এই ৱায়াৰৰ থ্ৰুৰে কি হ'ব, তললৈ নামি আহিব বুলি কি হ'ব, যিমান এক্সেছ ইলেক্ট্ৰনছ আছে চব গোটেইখিনি গুচি যাব, আমাৰ আৰ্থলৈ গুচি যাব. তো অলপ দেৰিৰ পিছত কি হ'ব, অলপ দেৰিৰ পিছত আমি চাম যে আমাৰ এই ফিগাৰটোত এটা নতুন চেঞ্জ আহিব. এইটোত আমি দেখা পাম এইটোত যিমান নেগেটিভ চাৰ্জ আছিলে অৰিজিনেলি সিমানেই থাকি যাব, যোনটো হৈছে আমাৰ 1 2 3
4 5 6 7 8 ইমানে থাকি যাব বাট এইটো এটা আমি এটা ইন্টাৰেষ্টিং বস্তু এটা দেখা পাম তো যেহেতু আমি ইয়াক গ্ৰাউণ্ড কৰি দিছিলোঁ যোনখিনি নেগেটিভ ছাইডটো আছে তো সেইকাৰণে কি হ'ব অনলি পজিটিভখিনি থাকি যাব পজিটিভ থাকি যাব আৰু এইটোক যদি আমি অলপ দেৰি পিছত গুচাই দিওঁ এগেইন ইয়াতে কি থাকি গ'ল অনলি পজিটিভ থাকিল আৰু আমি জানো পজিটিভে কি কৰে ইটো সেইটোক ৰিপেল কৰে লাইক চাৰ্জেছ ৰিপেল তো কি হ'ব ই ধুনীয়াকৈ গোটেই চাৰিওফালে ডিষ্ট্ৰিবিউট হৈ যাব এনেকৈ ডিষ্ট্ৰিবিউট হ'ব ছাচ ডেট ইচ চাৰ্জৰ মাজত এটা মেক্সিমাম ডিষ্টেঞ্চ থাকিব তো ইয়াতে এনেকৈ ধুনীয়াকৈ এইটো পজিটিভ চাৰ্জবোৰ ডিষ্ট্ৰিবিউট হৈ যাব আৰু এতিয়া আমি কি পাম পাই গ'লোঁ আমি এটা পজিটিভলি চাৰ্জড চিলিণ্ডাৰ এটা পাই গ'লোঁ তো এই প্ৰচেছটোকে কোৱা হয় চাৰ্জিং বাই ইণ্ডাকশ্যন আমি কি কৰিলোঁ এটা নেগেটিভলি চাৰ্জ চিলিণ্ডাৰ এটা ল'লোঁ সেইটো আমি ইণ্ডাকশ্যন প্ৰচেছ ইউজ কৰি পেলাই ইয়াত নিউট্ৰেল চিলিণ্ডাৰ এটাক আমি কি কৰিলোঁ তাক নোচোৱাকৈ ইয়াক টাচ নকৰাকৈ ইয়াক পজিটিভলি চাৰ্জ চিলিণ্ডাৰ বনালোঁ এইটো টাচিং নহয় এইটো বেলেগ হয় এইটোতো গ্ৰাউণ্ডিং প্ৰচেছটো ইয়াতে আমি এক্সেছ বস্তুখিনি গুচাই দিলোঁ এক্সেছ বস্তুখিনি আমি অৰ্থলৈ পঠাই দিলোঁ বাট এইটো প্ৰচেছত আমি কি কৰিলোঁ এটা নিউট্ৰেল এটা চাৰ্জ চিলিণ্ডাৰ দি আন এটা নিউট্ৰেল চিলিণ্ডাৰ আমি কি কৰিলোঁ প্ৰথমতে চাৰ্জেছবোৰ ছেপাৰেট কৰিলোঁ যোনটো পলাৰাইজ কৰা বুলি কোৱা হয় তাৰপিছত আমি কি কৰিলোঁ এক্সেছ ইলেক্ট্ৰনছবোৰ গুচাই দিয়াৰ পিছত যি থাকি গ'ল সেইটো অনলি পজিটিভ চাৰ্জেছ থাকি গ'ল তো এইটোৱে হৈ গ'ল আমাৰ পজিটিভলি চাৰ্জ চিলিণ্ডাৰ And this ground would not care. So the frame of your car, the actual metal, is a good ground because it can supply a ton of electrons or take them. Or a metal pipe in the earth, some place you could deposit electrons. আৰু এটা কথা মই এইটো ক্লেৰিফাই কৰিলোঁ ই যোনটো আমি তাঁৰটো লগাইছোঁ এইটো সদায় এটা কণ্ডাক্টিং ৱায়াৰে হ'ব লাগিব এইটোত কিন্তু ইনচুলেটৰ হ'লে গণ্ডগোল হৈ যাব Electrons and take them, and that thing won't really notice or care. Now what would happen if I bring this negative rod close to this rod that was originally had no net charge? Now, instead of just going to the other side of this, they say, hey, I could just leave. I'm going to get the heck out of here. These negatives can leave. A whole bunch of negatives will start leaving. And what happens when that happens is that your rod is no longer uncharged. It has a net amount of charge now. They won't all leave. You're not going to get left with no electrons in here. There's going to be some electrons in there. But some of the electrons will leave, which means this rod, which used to be uncharged, now has a net amount of positive charge in it. So I've charged this rod without even touching it because I let those negative electrons leave. And if I'm clever, what I can do is I can just cut this wire before I take away the thing that induced the charge. If I remove this now, move it far away, what these negatives would have done is they would have said, phew, okay, I'm glad that's over. Now I can rejoin. I'm attracted to this positive again. I'm going to rejoin my positive, and this thing would become uncharged again, but now they can't get back. They're stuck. There's no way for these to get back because you've cut the cord here, and you've permanently charged this piece of metal without even touching it. It's called charge by induction. It's a quick way to charge something up. But let me show you one more example. তো ইয়াতে এটা বস্তু মই আৰু এটা ভালকৈ লাষ্ট পইণ্ট এটা ক্লেৰিফাই কৰিলোঁ তো এই ইলেক্ট্ৰনছবোৰ কি হ'ল যিহেতু আমি গ্ৰাউণ্ডিং কৰি দিলোঁ তো এই মেটেল কণ্ডাক্টৰে কি হয় ইলেক্ট্ৰনছবোৰ এটা এটাকৈ চব ওলাই পেলাই গ্ৰাউণ্ডলৈ গুচি যাব তথাপি এটা দুটা ক'ৰবাত থাকি যাব একেবাৰে 100% ওলাই গুচি নাযায় বাট এইটোক আমাৰ মেইন উদ্দেশ্যটো হৈছে পজিটিভলি চাৰ্জ কৰা পজিটিভলি চাৰ্জ মানে কি ইয়াৰ নেট চাৰ্জটো পজিটিভ হ'ব লাগিব কম মাইনাছ চাৰ্জ থাকিব লাগিব পজিটিভ চাৰ্জ বেছি থাকিব লাগিব তেতিয়াহে ই পজিটিভলি চাৰ্জ হ'ব তো এইটো কেনেকৈ কৰিম তো যদি আমি এই গ্ৰাউণ্ডিংটো গুচাই দিওঁ লেটছ চে এই চিলিণ্ডাৰটো ওচৰত আছিলে একদম ওচৰত আছে ইয়াক আমি দূৰলৈ লৈ গুচি গ'লোঁ দূৰলৈ লৈ গুচি যোৱাৰ লগে লগে এই প্ৰচেছটো কিন্তু কি হ'ব আকৌ এই মাইনাছ যিখিনি গুচি গৈছিলে সেইখিনি আকৌ গুচি আহিব বিকজ ই পজিটিভটোক আকৌ সি নিউট্ৰেল বনাব চেষ্টা কৰিব তো যিমানখিনি ইলেক্ট্ৰনছ গুচি গৈছিলে আকৌ গুচি আহিব ওপৰলৈ তাৰমানে আকৌ সেই কণ্ডাক্টৰটোলৈ গুচি আহিব আৰু আকৌ এইটো নিউট্ৰেল হৈ যাব তো আমি ইয়াতে অলপ স্মাৰ্টলি কৰিব লাগিব তো আমি ইয়াতে কি কৰিম আমি ইয়াতে গুচাই দিব লাগিব অলপ পৰ্চন আমি ইয়াতে এটা কাট এটা মাৰি দিব লাগিব লেটছ চে এইটো বস্তু কাট মাৰা মানে এইটো এনেকৈ কয় এইখিনিতে আমি এটা কাট এটা মাৰি দিওঁ কাটটো মাৰি দিয়াৰ পিছত কি হ'ব ইভেন দো এইটো আমি দূৰলৈ লৈ গুচি যাম আমাৰ ইলেক্ট্ৰনছবোৰ এতিয়া গ্ৰাউণ্ডৰ পৰা এই কণ্ডাক্টৰটোলৈ আহিবলৈতো কোনো ৰাস্তাই নাই তো এতিয়া থাকি গ'ল কি এক্সেছ পজিটিভ চাৰ্জে থাকি গ'ল এইটো হৈ গ'ল আমাৰ এতিয়া পজিটিভলি চাৰ্জ চিলিণ্ডাৰ আৰু এইটোক আমি কেনেকৈ চাৰ্জ কৰিছোঁ আমি এইটোক ইণ্ডাকশ্যন প্ৰচেছৰে আমি ইয়াক চাৰ্জিং কৰিলোঁ Everyone's tried this. You take a balloon. What happens? How do you charge it up? You rub it against your hair. It steals electrons from your hair, and the
balloon becomes negatively charged. What do you do with it? You know what you do with it. You take this thing, you put it near a wall or a ceiling, and if you're lucky, it sticks there, which is cool. How does it work? Well, remember, this is an insulating material, rubber. The ceiling's an insulating material. Electrons aren't getting transferred, but even in an insulating material, the atom can reorient or polarize by shifting. The negatives in that atom can shift to one side. The other side becomes a little more positive. And what that does is it causes a net force between the ceiling and the balloon because these positives are a little closer. So these positives are attracting the negatives, and the negatives are attracting the positives with a little bit greater of a force than these negatives are repelling the other negatives in the ceiling. And because of that, because the ceiling is also attracting the balloon, and the balloon is attracting the ceiling with greater force than the negatives are repelling the balloon can stick because of the insulating material's ability to polarize and cause an electric attraction. This is what I said earlier. Even if it's an insulator, sometimes it can interact with something electric because the atom can shift and polarize. So yate eta final interesting example ami etu hack koru. So yate, so let's say ami horu ekdom tikli party balloons lobole, ekdom dangor to nohoy, horu balloon phuli thakibo lagibo of course. Ei balloon to lolo aru let's say amar choli ase kini, thik ase. তো এই বেলুনটো লৈ পেলাই আমি কি কৰিব লাগিব, আমাৰ এইটো মই কৈ থৈছিলোঁ জেনেৰেলি ফ্ৰিকশ্যন ক্ৰিয়েট কৰিবৰ কাৰণে আমাৰ চুলিটো ভিজা হ'ব নালাগিব আৰু ইয়াতে তেল লাগি থাকিব নালাগিব, একদম শুকান চুলি হ'ব লাগিব। এই বেলুনটো লৈ পেলাই যদি আমি কি কৰোঁ, ইয়াতে যদি আমি ঘঁহি দিওঁ, মূৰৰ ওপৰত যদি এনেকৈ অলপ ঘঁহি দিওঁ, তেনেহ'লে কি হ'ব, ফ্ৰিকশ্যনৰ কাৰণে ইয়াতে ইলেক্ট্ৰনবোৰ ট্ৰান্সফাৰ হ'ব, ফ্ৰিকশ্যনৰ কাৰণে ইলেক্ট্ৰনবোৰ ট্ৰান্সফাৰ হ'ব, ইয়াতে এক্সেছ ইলেক্ট্ৰনছবোৰ ট্ৰান্সফাৰ হৈ গ'ল, ঠিক আছে। এতিয়া বেলুন হৈছে এটা ইনচুলেটৰ, বিকজ ৰাবাৰেৰে বনোৱা যায়, এইটো এটা ইনচুলেটৰ হৈ গ'ল। বাট আমি কি কৰিম, আমি এই বেলুনটোক এটা ৱালৰ ওচৰত লৈ আহিলোঁ, ঠিক আছে। এই ৱালটো কি হৈছে, এই ৱাল হৈছে আমাৰ এইটো এটা ইনচুলেটৰে হয় ৱালটো, বাট ইয়াতে এটা ইণ্টাৰেষ্টিং ফেনমেনা হৈ যায়। তো এই বেলুনটো যদি আমি ইয়াৰ লৈ পেলাই ৱালৰ ওচৰত যদি আমি যদি লাকি হয়, যদি ভালকৈ লাকি দিওঁ, কি হ'ব, এইটো ইয়াতে চিপকি থাকিব, এনেকৈ লাগিব যেন বিনা আঠা লগোৱাতকৈ এনেই ধুনীয়াকৈ চিপকি থাকিব। একচুৱেলি কি হৈছে, এই ৱালতো থাকিব ন কিছুমান এটমছ থাকিব, এই ৱালত এটমছ থাকিব। আমি কি কৈছোঁ, পলাৰাইজেশ্যনৰ কথা কৈছিলোঁ। তো এতিয়া মই অলপ বস্তুটো ডাঙৰ কৰা আকৌ, তেতিয়া বস্তুটো বুজিবলৈ ইজি হ'ব। এইটো হৈছে আমাৰ বেলুন, এইটো হৈছে আমাৰ বেলুন, এইখিনি বন্ধ আছে। এইখিনিত আছে আমাৰ, এইটো আমাৰ ৱাল হৈছে, এইটো আমাৰ ৱাল হৈছে। এতিয়া এইখিনিত আছে আমাৰ লেটছে ৱালটো যিহেৰে মেটেৰিয়েলে বনোৱা আছে তাৰ এটমটো আছে। তো ইয়াতে কি থাকিব, এটা চেণ্ট্ৰেল নিউক্লিয়াছ থাকিব পজিটিভ, তাৰপিছত ইলেক্ট্ৰনছবোৰ ঘূৰি থাকিব। বাট যিহেতু গোটেইখিনিতে ইয়াতে আমাৰ নেগেটিভ চাৰ্জবোৰ অলৰেডি প্ৰেজেণ্ট আছে, আমাৰ বেলুনটো নেগেটিভলি চাৰ্জ হৈ গ'ল, ৰাইট, এইটো চুলিৰ পৰা ইয়ালৈ ট্ৰান্সফাৰ হৈ গ'ল। তো কি হ'ব, ইয়াতে পলাৰাইজেশ্যন হ'ব। এই মাইনাছে এই ইলেক্ট্ৰনৰ এইখিনি যিমানখিনি ইয়াতে মাইনাছ আছে এইখিনি ইয়ালৈ পঠাই দিব, কাৰণ কি কৰে, ইয়াক ৰিপেল কৰে। তো এইফালে যদি মাইনাছখিনি গৈ যায়, তো জেনেৰেলি এই পজিটিভ ছাইডটো কি হৈ যায়, ই আকৌ এইফাললৈ আহি যায়, ই একচুৱেলি এইখিনিলৈ অলপ শ্বিফ্ট হৈ যায়। তো এইখিনি পজিটিভটো এইটো ছাইডলৈ শ্বিফ্ট হৈ যায়। তো সেইকাৰণে কি হৈছে, পজিটিভ আৰু নেগেটিভ, এই বেলুনৰ নেগেটিভ আৰু এই আমাৰ যোনটো ৱাল হৈ গৈছে, ৱালৰ যোনটো পজিটিভ, ইটো সেইটোৰ মাজত কি হ'ব, এট্ৰেকশ্যন হ'ব। এট্ৰেকশ্যন হোৱাৰ কাৰণে কি হ'ব, এই বেলুনটো ইয়াতে চিপকি থাকিব, ইয়াতে আঠা নিচিনা লাগি থাকিব। তো এইটো এটা বহুতেই ইণ্টাৰেষ্টিং এটা এক্সপেৰিমেণ্ট হয়। তো এইটোৱে হৈছে আমাৰ আজিৰ টপিকটো, বহুত ইণ্টাৰেষ্টিং টপিক আছিলে। আমি ইনচুলেটৰ কি হয়, কণ্ডাক্টৰ কি হয়, তাৰে ভিতৰত আমি ডিফাৰেঞ্চটো বুজি পালোঁ। তাৰপিছত আমি চাৰ্জিং কেনেকুৱা কৰে সেইটো শিকিলোঁ, চাৰ্জিং বাই টাচিং কৰিলোঁ আৰু চাৰ্জিং উইদাউট টাচিং। চাৰ্জিং বাই টাচিঙত জেনেৰেলি আমি টাচ কৰিবলগীয়া হয়, আৰু যদি উইদাউট টাচিং আমি কৰি আছোঁ সেইটোক আমি ইণ্ডাকশ্যন বুলি কওঁ। তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। তো আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰিলোঁ। চি ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।